হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ পটল ভাজিৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজিৰ এই মচমচীয়া পটল ফ্ৰাই ৰেচিপিটোৰ আইডিয়া মই ইউটিউবৰ পৰাই পাইছোঁ আৰু ৰেচিপিটো দেখি ভাল লাগিলে কাৰণে ভাবিলোঁ নিজেও এবাৰ বনাই চাওঁ। এই পটল ফ্ৰাই ৰেচিপিটো বনাই খাই আমাৰ ঘৰৰ সকলোৱে বৰ ভাল পালে আৰু সেইকাৰণে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকেও পটল ফ্ৰাই এই নতুন ৰেচিপিটো নিশ্চয় ভাল পাব। পটল ফ্ৰাই বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া পটল 200 গ্ৰাম মান লৈছোঁ। ইয়াতে 6টামান পটল আছে। পটলখিনি মই আগতে ভালদৰে ধুই চাফা কৰি লৈছোঁ। এতিয়া প্ৰথমে পটলকেইটাৰ মূৰকেইটা কাটি লৈছোঁ আৰু পটলকেইটা এনেকৈ বাকলিখিনি কাটি এৰুৱাই লওঁ। পটলটোৰ গোটেইখিনি বাকলি মই কাটি পেলোৱা নাই, মাজে মাজে অলপ অলপ এইদৰে ৰাখি দিছোঁ। চাওক, এনেকৈ পটলটো বাকলিখিনি কাটি ল'লোঁ। গোটেইকেইটা পটলৰ বাকলিখিনি মই কাটি ল'লোঁ আৰু এতিয়া পটলটো মাজেৰে কাটি দুটুকুৰা কৰি লওঁ। এতিয়া কাটি লোৱা ফালকেইটা আকৌ পাতল পাতলকৈ এটা মূৰৰ পৰা দীঘলীয়াকৈ এইদৰে কাটি লওঁ। পটলডোখৰ কাটোতে আনটো মূৰলৈ একেবাৰে কাটি ল'ব নালাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এয়া চাওক, এনেকৈ মই পটলডোখৰ পাতল পাতলকৈ কাটি ল'লোঁ আৰু তলৰ আনটো মূৰৰ ফালে অলপ অংশ এইদৰে ৰাখি দিম। গোটেইকেইডোখৰ পটল মই কাটি ল'লোঁ। এয়া অলপ নিমখ পটলখিনিত ছটিয়াই দিছোঁ। পটলকেইডোখৰত নিমখখিনি ভালদৰে সানি ল'ম। পটলখিনিত নিমখখিনি সানাৰ পিছত বেছি সময় থৈ দিব নালাগে, 2 মিনিট থৈ দিলে হৈ যাব। এইফালে পটল ভাজিবলৈ বেচনৰ বেটাৰ এটা বনাই ল'ম। বাতি এটাত বেচন 6 চামুচমান দি ল'লোঁ। এয়া পিঠাগুড়ি 2 চামুচ দিছোঁ। এচামুচ ময়দা দি ল'লোঁ। হালধি এচামুচৰ 3/4 এভাগ দি ল'লোঁ। জলকীয়া গুড়ি অলপ দিছোঁ। জিৰা গুড়ি এচামুচৰ 3/4 এভাগ দিলোঁ আৰু এচামুচৰ 3/4 এভাগ ধনিয়া গুড়ি দিলোঁ। এয়া কালজিৰা আধা চামুচমান দিছোঁ। গোটেইখিনি এবাৰ মিলাই লৈছোঁ। এই বেচনৰ মিক্সাৰখিনিত আপোনালোকে পিঠাগুড়ি বা চাউলৰ গুড়ি নাথাকিলে নিদিলেও হ'ব, কিন্তু অলপ পিঠাগুড়ি দিলে পটল ভাজিখিনি ধুনীয়া মচমচীয়া হয়। এতিয়া ইয়াতে পানী অলপ অলপকৈ দি মিক্স কৰি ল'ম। পানীখিনি দিওঁতে মই এবাৰতে বেছিকৈ দি লোৱা নাই, অলপ অলপকৈ মিক্স কৰি থাকিম, নহ'লে বেচনৰ বেটাৰটো বেছি পাতল হৈ যাব পাৰে। এয়া মই বেচনখিনি ভালদৰে মিলাই ল'লোঁ। চামুচেৰে অলপ দেখুৱাই দিছোঁ। বেচনৰ ঘোলটো এনেকুৱা পাতল হ'লে হৈ যাব। এই বেটাৰটো খুব বেছি ডাঠ কৰিব নালাগে বা খুব বেছি পাতল হ'বও নালাগে। এতিয়া ইয়াতে অলপ নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। এবাৰ নিমখখিনি মিলাই ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এতিয়া পটলখিনি ইয়াতে লেটিয়াই ভাজি ল'ম। এয়া এডোখৰ পটল লৈছোঁ। বেচনৰ ঘোলটোত পটলডোখৰ দি ভালদৰে এবাৰ লেটিয়াই ল'ম। চাব যাতে পটলডোখৰত দুয়োটা ফালে বেচনখিনি ভালদৰে লাগি ধৰে। এয়া চাওক, পটলডোখৰত বেচনখিনি চাৰিওফালে ভালদৰে লাগি ধৰিছে। এইফালে পটল ভাজিবলৈ পেন এখনত ৰিফাইন তেল অলপ গৰম হ'বলৈ দিছিলোঁ। তেলখিনি গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই তেলখিনি অলপ ঠাণ্ডা কৰি ল'ম আৰু এয়া বেচনত লেটিয়াই লোৱা পটলখিনি এডোখৰ এডোখৰকৈ তেলত দি ল'ম। তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছতহে পটলকেইডোখৰ তেলত দি ল'ব লাগে। তেলখিনি বেছি গৰমে থাকোঁতে দি ল'লে পটলকেইডোখৰ লগে লগে ৰঙা পৰি বেছিকৈ ভজা যাব পাৰে আৰু পটলখিনি ভালদৰে নিসিজিব। এতিয়া পটলকেইডোখৰ অলপ ৰঙচুৱা হৈ অহালৈ 4 মিনিটমান এইখিনি ভাজিব দিম। মাজে মাজে হেতাৰে দুয়োটা ফালে অলপ ওলটাই দি ভাজি থাকিব লাগিব। এয়া পটলখিনি 4 মিনিটমান সময় ভাজি ল'লোঁ। এইখিনি ধুনীয়া মচমচীয়া আৰু অলপ ৰঙচুৱা হৈ আহিছে। এনেকৈ গোটেইখিনি পটল ভাজি ল'ম। এয়া পটলখিনি ভাজি লোৱাৰ পিছত থালত লৈ লৈছোঁ। ওচৰৰ পৰা মই এডোখৰ পটল দেখুৱাই দিছোঁ। এনেকৈ ভাজিলে সঁচাকৈয়ে পটলখিনি খুব ধুনীয়া মচমচীয়া হৈ থাকে আৰু এই পটল ভাজিটো গৰম গৰম দালি ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।